রো মারি কি মিল আছে নাকি? হ্যাঁ, দুই নম্বরি কার্ড, দুই নম্বরি কোর পা আনিছে, কোর পা আনিছে রো মারি, কোত লৈ যাব রো মারি, কি মিল আছে নাকি? দুই নম্বরি মিল, হ্যাঁ, কোর পা কার্ড বিলা কোর পা আহে, ওপরতে আহে, ওপরৰ পৰা বাহিৰৰ পৰা, আপুনি কোত লৈ যাব? ধৰা দিয়া, ধৰা দিয়া, মালিক কোন? মজিদ আলী, মজিদ আলী, মিল আছে নাকি? ইয়াতে দোকান আছে, দোকান নহয় চাপালে গৰে, এইফালে কোত ঘৰত লাগে মজিদৰ? এয়া লুংগি চেণ্টাৰ, কোনফালে এইটো লুংগি চেণ্টাৰ? এয়া আপোনাৰ গুৰু বজাৰ হৈ যায়, নতুন নতুন বজাৰ, নতুন বজাৰ, দিল্লী এনে কাঠ নেকি? হ্যাঁ, এইটো কি কাঠ আনিছে? এইটো না চেৰেং লালজাম, হাজিৰা কৰে আপোনাক? অঁ, হাজিৰা, কিমান কাঠ আহে ডেইলি আপোনাৰ? হ্যাঁ, মই আজি আনিছোঁ 5 কেজি। নহয় নহয়, এনেই কিমান চাইকেল আহে ডেইলি? সদায় আহে, সদায় ইণ্ডিয়া আনে, সদায় আহে, আগত বেছি আছে, হ্যাঁ, এনেকৈ চাইকেলটো আহিয়ে থাকে ডেইলি, বহুত চাইকেল আহে, কিমান 200-100 চাইকেল আহি যায়, সব পাহাৰৰ পৰা আহি আছে, ৰুমাৰ পৰা আহিছে, ৰুমাৰ মিল আছে, পাহাৰৰ পৰা আহি ৰুমাৰ ষ্টক হয়, তাৰ পৰা আনে, ৰুমাৰ কাৰ ঘৰত ষ্টক হয়, এইটো কিবা গুদাম আছে, গুদামত গুদাম আছে, নাম কোন, কি নাম, কাউৰুম, হ্যাঁ, কাউৰুম, কাউৰুম চপাই ৰুমাৰ, কাউৰুমৰ ঘৰত, হ্যাঁ, ৰুমাৰ কি মিল আছে নেকি? হ্যাঁ, দুই নম্বরি কার্ড, দুই নম্বরি কোর পা আনিছে, কোর পা আনিছে রুমারি, কোত লৈ যাব রো মারি কি মিল আছে নাকি? হ্যাঁ, দুই নম্বরি কার্ড, দুই নম্বরি কোর পা আনিছে, কোর পা আনিছে রো মারি, কোত লৈ যাব এনেকৈ চাইকেলটো আহিয়ে থাকে ডেইলি, বহুত চাইকেল আহে, কিমান 200-100 চাইকেল আহি যায়, সব পাহাৰৰ পৰা আহি আছে, ৰুমাৰ পৰা আহিছে, ৰুমাৰ মিল আছে, পাহাৰৰ পৰা আহি ৰুমাৰ ষ্টক হয়, তাৰ পৰা আনে, ৰুমাৰ কাৰ ঘৰত ষ্টক হয়, এইটো কিবা গুদাম আছে, গুদামত, গুদাম আছে, নাম কোন, কি নাম, কাউৰুম, হ্যাঁ, কাউৰুম, কাউৰুম চপাই ৰুমাৰ, কাউৰুমৰ ঘৰত, হ্যাঁ, ৰুমাৰ কি মিল আছে নেকি? হ্যাঁ, দুই নম্বরি কার্ড, দুই নম্বরি কোর পা আনিছে, কোর পা আনিছে রুমারি, কোত লৈ যাব রুমারি কি মিল আছে নাকি? দুই নম্বরি মিল, হ্যাঁ, কোর পা কার্ড বিলা কোর পা আহে, ওপরতে আহে, ওপরৰ পৰা বাহিৰৰ পৰা, আপুনি কোত লৈ যাব? ধৰা দিয়া, ধৰা দিয়া, মালিক কোন? মজিদ আলী, মজিদ আলী, মিল আছে নাকি? ইয়াতে দোকান আছে, দোকান নহয় চাপালে গৰে, এইফালে কোত ঘৰত লাগে মজিদৰ? এয়া লুংগি চেণ্টাৰ, কোনফালে এইটো লুঙ্গি চেণ্টাৰ? এয়া আপোনাৰ গুৰু বজাৰ হৈ যায়, নতুন নতুন বজাৰ, নতুন বজাৰ, দিল্লী এনে কাঠ নেকি? হ্যাঁ, এইটো কি কাঠ আনিছে? এইটো না চেৰেং লালজাম, হাজিৰা কৰে আপোনাক? অঁ, হাজিৰা, কিমান কাঠ আহে ডেইলি আপোনাৰ? হ্যাঁ, মই আজি আনিছোঁ 5 কেজি। নহয় নহয়, এনেই কিমান চাইকেল আহে ডেইলি? সদায় আহে, সদায় ইণ্ডিয়া আনে, সদায় আহে, আগত বেছি আছে, হ্যাঁ, এনেকৈ চাইকেলটো আহিয়ে থাকে ডেইলি, বহুত চাইকেল আহে, কিমান 200-100 চাইকেল আহি যায়, সব পাহাৰৰ পৰা আহি আছে, ৰুমাৰ পৰা আহিছে, ৰুমাৰ মিল আছে, পাহাৰৰ পৰা আহি ৰুমাৰ ষ্টক হয়, তাৰ পৰা আনে, ৰুমাৰ কাৰ ঘৰত ষ্টক হয়, এইটো কিবা গুদাম আছে, গুদামত, গুদাম আছে, নাম কোন, কি নাম, কাউৰুম, হ্যাঁ, কাউৰুম, কাউৰুম চপাই ৰুমাৰ, কাউৰুমৰ ঘৰত, হ্যাঁ, ৰুমাৰ কি মিল আছে নেকি? হ্যাঁ, দুই নম্বরি কার্ড, দুই নম্বরি কোর পা আনিছে, কোর পা আনিছে রুমারি, কোত লৈ যাব রো মারি কি মিল আছে নাকি? হ্যাঁ,
দুই নম্বরী কাঠ, দুই নম্বরী কোর পরা আনিছে, কোর পরা আনিছে, রুমারি কত লৈ যাব?